বিরতির পিছত পুনৰ উভতি আহিছো আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ আৰু আপোনালোকে আজি একেলগে উপভোগ কৰি আছে দাপুণ্ডা মিৰৰৰ কিছু সংখ্যক শিল্পীৰ তেওঁলোকৰ নিজৰ প্ৰতিভা তেওঁলোকৰ নিজৰ হেঁপাহৰ বিষয়েও শুনিছে আমাৰ এই অনুষ্ঠানৰ মাজেদি আমি পুনৰ তেওঁলোকৰ ওচৰলৈ আহিছো আপোনাৰ কি কৰিব মন গৈছে এইখিনি মুহূৰ্তত এইখিনি মুহূৰ্তত গান গাব গান গাব আপুনি নিজে গান লিখে গান লিখে আৰু সুৰ সুৰ কৰি আছো মই সুৰ কৰিছো ৰাভা গানৰ আৰু অসমীয়াও কৰি আছো এতিয়া অকণমান আমি ৰাভা গানৰ অকণমান শুনো ne na re na na ne re na na nang san na sarai nang san munirai khapaki nang san na sita muni ang nang san sameta khapaki nang san na sita muni ang nang san sameta ne na re na na ne re na na ne na re na na ne re na na jan bai chante anga sameta angi khapakan kanita muni ang nangosan sameta khapaki nangosan nasita muni ang nangosan sameta ne nare nana nere nana জিতুমণি ৰাভাত এখন সুন্দৰকৈ নিজৰ গান লিখিছে ৰাভা গীতলৈ লিখিছে অসমীয়া গীতো লিখিছে নিজে সুৰ কৰিছে দীপু তেওঁলোকৰ লগত একেলগে একেখিনি ঠাইতে তুমিও আছা তুমিও এগৰাকী শিল্পী তেওঁলোকো শিল্পী তেওঁলোকে ইমান সুন্দৰকৈ গান গাইছে তোমাৰ কি কৰিব মন গৈছে মোৰো তেনেকুৱা গান আছে গান আছে এনেই বনাই থাকোঁ আৰু কোনো মানে নিজে কম্পোজ কৰিছোঁ মানে কোনো কেছেটতো এতিয়ালৈকে কৰা নাই এতিয়াও পাহৰা নাই তোমাৰ নাম এতিয়াও পাহৰা নাই তোমাৰ নাম আজি তোমাৰ কথা ভাবোঁতে মোৰ দিন যায় বাগৰি আজি তোমাৰ কথা ভাবোঁতে মোৰ দিন যায় বাগৰি এতিয়াও পাহৰা নাই তোমাৰ নাম হেমা মালিনী এতিয়াও পাহৰা নাই তোমাৰ নাম হেমা মালিনী আজি তুমি কো আজি মই কো মিলন নহয় দুয়োৰে আজি তুমি কো আজি মই কো মিলন নহয় দুয়োৰে এতিয়াও পাহৰা নাই তোমাৰ নাম খুব সুন্দৰ খুব সুন্দৰ দীপু তোমাৰ কিবা কৰিব মন গৈছে তুমি থিয় হৈ যাব লাগিব একদম জুবিন গাৰ্গৰ নিচিনাকৈ এইটো লৈ লোৱা থিয় হৈ যাব লাগিব জানো আমাৰ জানো আমাৰ
তেওঁ কিবা এটা এক্টিংও অকণমান কৰি দেখুৱালে আমাৰ দৰ্শকে ভাল পাব। টুকলক নাটকৰ এটা সিন ৱক, সিন ৱক মানে ডায়লগ এটা কৰি আছো। মেৰে হাথো মে মারে জানে ৱালো কে সব নাম তুমনে গিনা দিয়ে, লেকিন সম্পন্ন শহর কে সাহাবউদ্দিন কো ভুল গয়ে। হকীকত মে ওহি মেরে তমাম কারগুজারিও কা সবসে বড়া সবুত থা। মেনে উসকে লাশ মে খন্দর কই মর্তবা ভোকা থা, তাকে লোগো পর লাগে এক বাঘিও কে সাথ জুজতা হুয়া ও মারা গয়া। লেকিন হর বার জব জব খন্দর সে উসকে লাশ কো চিরতা থা, মেরে রোংতে খড়া হো জাতে থে। অজীব খুশি সে সানসানি মেরে জিসম মে দৌড়তি থি, এসে ও হসি তাকত কা এহসাস হুয়া জো পহলে কবি মহসুস নাহি হুই থি। তাপ মে জান গয়া অর একায়ক সমঝ গয়া, মেরে খুঁখুয়ারি কা বজুট মেরে দিমাগ মে নাহি মেরে রগো মে হে। ধন্যবাদ, ধন্যবাদ জানাইছো। কইটাটা অকমান আহক, কইটাটা অকমান আহিব। মিশন চাইনা আহি আছে আর বিভিন্ন সিনেমা আহি আছে, আপনি কি দেখব অকমান লাইভ? মিশন চাইনা আহি আছে আর সিনেমা এখন রিলিজ হলে সবে দেখিব, অপেক্ষা করে থাকবো লাগবে কেজিমান। আর ভবেশ যোশী রিলিজ হব, ফিল্ম রিলিজ হলে সবে এখনো অপেক্ষা করি, কিন্তু আমার দর্শক এটা অপেক্ষা করে আছে কেতিয়া আপনি লাইভ কিবা এটা করে। মই এটা মোর কবিতা এটা মন পড়ছে, কবিতা এটা গাই দিছো, খুব রেলেভেন্ট মানে এখানে সময়, রীতা বাইদেউর। সংকটর চাকনয়াত মোর দেশ, সংকটর চাকনয়াত মোর দেশ, ইমূর সিমূর জুড়ি বই যাওয়া বলিয়া বতাহ জাকত বারুদর গুন্ধ এতিয়া দেখত। সহস্র বিক্ষুব্ধমন বিস্ফোরণমুখী যৌবন আবর্তত ক্ষয়িষ্ণু সময়, মই জানো তুমি উভতি আহিবা। কোন উভতি আহিব বাৰু, কেইদিনমান পিছত আহি আছে। তুমি উভতি আহিবাই উচ্চখীৰ নিৰ্ভয় বিষ্ণু ৰাভা, 20 জুন আহি আছে। তুমিতো মানুহ মাথো নহয়, তুমি এটা পথ। সংকটৰ চাকনয়াত মোৰ দেশ তোমাৰ স্মৃতিত, মোৰ কবিতা প্ৰশস্তি নহয় স্বতন্ত্ৰ। তুমি এটা পথ হৈ উভতি অহাৰ বাবে, তুমি এটা গতি হৈ উভতি অহাৰ বাবে, তুমি এটা প্ৰেৰণা হৈ উভতি অহাৰ বাবে, মোৰ নিৰন্ন দেশৰ অপমানিত দেশৰ আবহনী মন্ত্ৰ। ধন্যবাদ জানাইছো। এইখিনি মুহূর্তত যেহেতু প্রতিগৰাকী শিল্পী আমার আছে, বিহু নাচিব সকলে, দীপুয়ে ঢোল লৈ সাজু হয়েছে, জিতুরা দাও আছে, সকলে আরম্ভ করে দিও। এটো মই নিজে সুর করেছো, নিজে লিখেছো। ও জানই জান মরম জান, ও জানই জান মরম জান, ও জানই জান মরম জান, ও জানই জান মরম জান। হার পাই উঠিলেও শাখাই উঠিলেও মরম জান তোমারে নাম, ভাগুরি জিরাওতেও মরম জান তোমারে নাম। ও জানই জান মরম জান, ও জানই জান মরম জান। কিছুদিন আগলৈকে তেওঁলোকক বিশেষ বুলি কোৱা হৈছিল, কিছুদিন আগলৈকে তেওঁলোকে সঁচাকৈয়ে যেন আমাৰ পৰা কিছু নিলগত আছিল, কিন্তু পবিত্ৰ ৰাভাৰ দৰে এগৰাকী ব্যক্তিৰ অকণমান কেয়াৰত, তেওঁৰ অকণমান নিজস্ব চিন্তাত তেওঁলোক এতিয়া আমাৰ সকলোৰে মাজৰ এজন। এই মানসিকতাৰ পৰিৱৰ্তনৰ লগে লগে তেওঁলোকৰ মাজত এতিয়া আত্মবিশ্বাস আত্মপ্ৰত্যয় গভীৰ ৰেখাপাত কৰি তুলিছে। গতিকে আপোনালোকেও এনেধৰণৰ ব্যক্তিক যেতিয়া লগ পায় তেওঁলোকেও মানৱীয় দৃষ্টিকোণেৰে চাওক, তেওঁলোকে আমাতকৈ কোনো কাৰণতে অন্য নহয়। আমি তেওঁলোকৰ পথাৰলৈ যাম, তাৰ আগতে এটি চমু বিৰতি।